Morisa, yeah, horror, horror. Yes, so am I a hakori by air? Am I Paulton? He's a hack but delivery. Azara hack but delivery. Aha, are a hack am I a horio for your dad? Hole pillua, a pillar mother India to Lias Pulilak of Dunia, but a pulley hoise Kalik high silk pura Dunia like a hazi. আজি বলে কিবা জোল বনাব মাছেদি আমি আহিছিল ঔটেঙা পাইবলে ইয়াৰ লগত ইয়াক ঔটেঙা লাগে ঔটেঙা খুজিব আহিছে বহুত দিনৰ মূৰত ওলাইছে ঐজনী আমাৰ আনিছা অ জৰা আও বস্তু এটা দেখিলো ঔটেঙা গছৰ আপোনালোকক দেখাই আছো কি বস্তু সবৰ ঘৰতে এটো বস্তু নহয় সো এইখিনি মৌমাখি আপোনালোকে দেখিছে নে পুৰা একদম হেৰি হৈ আছে উল্লাহ হৈ আছে দেখিছে এয়া চাওক এইখিনি মৌমাখি ইয়াপা একদম ইয়ালেকে বহুত একগাল হৈ আছে এতিয়া ইহ ৰখেনে জিৰণি লব আহিছেনে নে সঁচাকে মৌ ৰখাব নাজানো আৰু এইখিনি চাওক একগাল বহুত আছে দেখিছেনে ভালকে কেমেৰাত থাকে ভালকে ধৰিব পৰা নাই কিন্তু বহুত গাল ভয় লাগিছে দেখি সব মৌমাখিখিনি আপোনালোকে দেখিলে আৰু বহুত আগতে আমাৰ ঘৰ এবাৰ হৈছিলে আমি সৰু সৰু থাকোঁতে আকৌ আহিছে জানো কেতিয়া আহিল গমেই নাপাওঁ আজি চাৰিদিনমান হ'ল আছেই বাৰু আৰু কিবা থাকিবলৈ কিবা ৰিমেডি আছে যদি আপোনালোকে জনাব বহুতে কয় সিহঁতৰ নাম লৈ ঢেঁকী দিব লাগে তেতিয়া বোলে ৰখি যায় মানুহে কয় আৰু গাঁৱত মানুহে কয় আগতে আমাৰ আইতাহঁতে কৈছিলে আৰু কিছুমানে কয় চেনি তলত থ'ব লাগে সিহঁতে যদি সেয়া খায় মানুহ ঘৰত তেতিয়াহ'লেও ৰখি যায় নাজানো আৰু এইবিলাক সঁচানে অন্ধবিশ্বাস আপোনালোকে যদি কিবা জানে ক'বচোন মানে ৰখিবলৈ কি কৰিব লাগে মানুহৰ ঘৰত এনেও ৰখে বাৰু সিহঁতৰ যদি মন যায় এনেও ৰখিবই বাৰু যি কি নহওক আশা কৰিছোঁ ভিডিঅ'টো চাই ভাল পাইছে ঘৰতে ঠাণ্ডা বতৰ যিহেতু চব্জি তব্জি অলপ কৰিছোঁ আপোনালোকক দেখালোঁ গতিকে ভিডিঅ'টো চাই যদি ভাল পাইছে লাইক কৰিব কমেণ্ট কৰিব সৰু এটা ভিডিঅ' শ্বেয়াৰ কৰি দিব বেলেগলৈও চব্জিবিলাক ডাঙৰ হ'লে আকৌ দেখাম আকৌ শাক বুটলিলে মটৰ চটৰ লাগিলে দেখাম গতিকে ইমানতে আহিছোঁ বাই বাই